এইজোপাক মিঠা মৰা বুলি কয়, মিঠা মৰা। অঁ, এইজোপা মিঠা মৰা, মিঠা মৰা আৰু আগ দুটামান ছিঙি লওঁ মই। মিঠা মৰা আগ দুটামানো ছিঙি লৈছোঁ, লগতে দাইলত দি খাবলৈ ভাল লাগে। আমাৰ নহয় আৰু, খুৰীহঁতৰ ঘৰৰ পৰাই লৈ লৈছোঁ। গাঁৱত আৰু কি পাম আৰু, এইবোৰে পাম আৰু। ফেচ দৰৱ নিদিয়া শাক, এইবোৰে আৰু। সেউজীয়া শাক পাচলি খাব লাগে, খাব লাগে। এতিয়া কি পাম আৰু, সেয়াই আৰু, দৰৱ নিদিয়া শাকবোৰ। এখন হাতে ছিঙি আছোঁ, এখন হাতে ভিডিঅ' কৰি আছোঁ দেই। এয়া মই খুতৰা শাক বুটলিছোঁ দাইলত দিবলৈ। খুতৰা শাক আৰু মাছৰ মূৰ আছিলে, সেইভাগে জোল বনাম আৰু এতিয়া। এইয়া আহি আহি পাইছোঁহি মদলং টেঙা গছজোপা, এইজোপা এইজোপা আপোনালোকে চিনি পায়নে, মদলং টেঙা। এইজোপাকে কয় মদলং, মধুসিলং নামেৰে টেঙা। কিন্তু এইজোপা এতিয়া ছিঙি লওঁ, মই মাছৰ লগত বনাম, খাবলৈ বহুত ভাল লাগে গৰমত। আপোনালোকে এইজোপা চিনি পাই নাই, আপোনালোকৰ তাত কি নামাকৰণে হেৰি কৰে, মধু হুলেং কয়নে, মদলং টেঙা কয়নে, কি টেঙা কয় জনাবচোন। আমাৰ ইয়াত মদলং টেঙাও কয়, মধু হুলেঙো কয়। এইজোপা মই চিনি আছোঁ, গাঁৱত আৰু এইবোৰে পাওঁ, এইবোৰকে বনাওঁ। প্ৰত্যেকটো টেঙাৰে সোৱাদ বেলেগ বেলেগ যে, মই আজি ভাবিলোঁ এই টেঙা হেতিয়ে খুতুৰা শাকৰ লগত বনাম আৰু। আপোনালোকে কেনে পায় ভিডিঅ'টো চাই জনাব, আপোনালোকে খাই নাই জনাবচোন। মই কিন্তু এইজোপা খাই খুব ভাল পাওঁ, ভাবিলোঁ সেই দেখি আপোনালোককো দেখুৱাওঁ, সেই বুলিয়ে মই অকণমান কষ্ট কৰিছোঁ আৰু। কষ্ট মানে কি আৰু, মাইকী মানুহনো কি আৰু ভিডিঅ' বনাম, এইবোৰকে ঘৰৰ কামৰ মাজতে আৰু মই যিখিনি খাওঁ সেইখিনিকেই আপোনালোকক দেখুৱাওঁ আৰু। আৰু বেলেগত গৈতো ভিডিঅ' বনাব নোৱাৰোঁ, এইখিনিকে বনাই বনাই দেখুৱাই থাকোঁ আৰু। ভাল লাগে এইজোপা খায়ো ভাল লাগে, প্ৰত্যেক টেঙাৰে বেলেগ বেলেগ এটা সোৱাদ থাকে। এইজোপা এইখিনি খুতুৰা আৰু মধু হুলেং আৰু মৰাপাতৰ আগ আছিলে যে মিঠা মৰা, তেনেকৈ কৰি পেনি বনালোঁ এইখিনি। এতিয়া ইয়াত মই আজি টেঙা বনাইছোঁ, ইয়াত এতিয়া মাছৰ মূৰ আছিলে, মাছৰ মূৰ আছিলে, কালি মাছ আছিলে যে, ইয়াৰ লগতে এতিয়া বনাই দি, ইয়াৰ লগতে বনাই দিছোঁ আৰু। তাৰপৰা আকৌ লগ পাম ন, মাছটো এতিয়া এনেকৈ কৰি মাছৰ জোলকণ বনাই লওঁ, তাৰপিছতে সম্পূৰ্ণ ভিডিঅ'টো চাব। এনেকেই খাওঁ আৰু গাঁৱলীয়া খানা, আমাৰ চব বস্তু গাঁৱতে পাওঁ, যেতিয়া সদ্যহতে দৰৱ পাতি নিদিয়া এনেকৈ কৰি বনাই পানিয়ে আৰু যেনেকৈ খাওঁ আৰু সেইটোকে দেখুৱালোঁ আপোনালোকক। মই কেৰাহীত তেল গৰম কৰিছোঁ দালিখিনি ভাজিবৰ বাবে। ইয়াত এতিয়া মই দিম দালিত জিৰা গুটি দি পানি ভাজিম। এয়া জিৰা গুটি দি দিলোঁ, জিৰা গুটি দি দিলে মানে বৰ ধুনীয়া গোন্ধ ওলায়, ৰচুন পিঁয়াজ নিদিলেও হয়। এইয়া মোৰ দালি হৈ গ'ল, এতিয়া এয়া মোৰ দালি উতলিবলৈ লাগি গ'ল। এতিয়া মোৰ এয়া হৈ যাব আৰু, উতলিলে ঢাকন মাৰি দিম আৰু এতিয়া উতলক। এইখন হৈছে হালধি পাত, হালধি পাতৰ লগত মই এনেকৈ মাছ হেৰি কৰি দিছোঁ, তাৰপৰা নিমখ হালধি দিছোঁ, দি পানী জলকীয়া দি দিছোঁ, পানীখিনি অকণমান আছিলে নিগৰাই পেলাই দিছোঁ আৰু, নিমখ হালধি দি পানী। এতিয়া এনেকৈ কৰি
মুটুকাই দিম আৰু হালধি পাতত মাছ পাতত দি খাবলৈ বহুত ভাল লাগে এই বুলিয়ে মই আজি নতুন এটা পদ্ধতিৰে এদিন বনালো কলপাতত আজি বনাইছো হালধি পাতত বনাইছো এখিনি এতিয়া ধুনিয়াকে সিজিলে মানে আৰু মাছ পাতত দিয়া হৈ যাব ইফালে মই দালি বনাই আছো আৰু তাৰপৰা এইখিনি এতিয়া ঠিক কৰি লওঁ আকৌ লগ পাই আছো মই গেছত কেৰাহী গৰম কৰি দিছোঁ তেতিয়া মই যিখিনি পাতত হেৰি কৰিছিলোঁ এনেকৈ দি দিম এতিয়া অকণমান হেৰি হৈ গ'লে মানে পাতত মই এনেকৈ কৰি দিছোঁ আজি কেৰাহীতে দি দিছোঁ মাছটো সিজিবহে লাগে অকণমান আৰু ভাপতে সিজিলেই হৈ যাব দেখিছে এতিয়া লেৰেলি গৈছে এইপিনে দাং খাই নাহে আৰু যিটো পানী ওলাই যাব কেৰাহীত পৰি পিনি শুকাই যাব পাতত দিয়া মাছ মই এনেকৈ কৰিছোঁ আজি ধুনীয়া গোন্ধাই হালধি পাতৰ গোন্ধ এতিয়া মই ইয়াত এনেকৈ কৰি দি দিছোঁ শিলটো অলপমান হেঁচা খাই আৰু সোনকালে হ'ব সেয়া এতিয়া মই শিল মাছৰ লগত পাতত দিছোঁ গোন্ধাইছে এয়া হৈ গ'ল মোৰ মাছ পাতত দিয়া এয়া মোৰ খানা ৰেডি হৈ গ'ল এইফালে মিছা মাছ আছে এইফালে পাতত দিয়া মাছ এইপিনে মধুসোলেং টেঙা আৰু বৰা পাত খুতুৰা দালি আজি ৰাতিপুৱা সাঁজটো এনেকৈ খাবলৈ লৈছোঁ আৰু মই এতিয়া খাই লওঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক বান্ধৱীসকল ভাত পানী খাই আজৰি হৈ এতিয়া তামোলখন খাই আকৌ আপোনালোকৰ ওচৰলৈ আহিছোঁ ইমান গৰম কাৰেণ্টটো নাই দেখিছেনে বহুত গৰম ঘামি শেষ মই হেৰি ভোট জলকীয়া দি পিনি পাতত দিয়া মাছৰ হেৰি কৰিছিলোঁ সেয়া পুৰিছে হাতত অকণমান গৰমত ভোট জলকীয়া জোল লাগিলে চাগে তাৰপিছতে খুব ভাল হৈছিলে পাতত দিয়া মাছ মই হালধি পাতত দিছিলোঁ তাৰ সুগন্ধটোৱে বহুত ভাল আছিলে আৰু এনেকৈ ঘৰত সকলো বস্তু পালে মানে খায়ো ভাল লাগে এতিয়া যিহেতু ল'ৰা ছোৱালী গুচি গ'লগৈ মই অকলে অকলে এতিয়া ভিডিঅ' বনাইছোঁ আৰু তাৰপিছতে আপোনালোকে যদি ভিডিঅ'টো ভাল পায় লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু যিসকল মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তেতিয়া মই দিয়া ভিডিঅ' আপোনালোকে অতি সোনকালে পাব আৰু আগত যেনেধৰণে মোক মৰম দিছে তেনেধৰণে এতিয়াও দি যাওক আৰু ভৱিষ্যতলৈও দি যাবলৈ মোৰ আশা ৰাখিছোঁ আৰু মই যিমান পাৰোঁ মোৰ কামৰ মাজতে ব্যস্ততাৰ জীৱনৰ মাজতে আপোনালোকক মোৰ মনটো ভাল লগাৰ কাৰণে আপোনালোকক সদায় কাষতে পাম বুলিয়ে মই এনেকৈ ভিডিঅ' বনাই আছোঁ সেইবুলিয়ে মোক মৰম দি যাব কাৰণ মই পইচা বা কিবা হেৰি লৈ পিনি সেইখিনি কৰা নাই আপোনালোকৰ লগত মই সংযোগ হৈ থকাৰ বাবেহে মই ভিডিঅ'টো বনাই আছোঁ আৰু ধৰক মোৰ গাঁৱৰ পৰিৱেশটো আপোনালোকৰ আৰু মোৰ ইয়াত কি কি পায় থলুৱা খাদ্য গাঁৱলীয়া হিচাপে মই দেখুৱাই আছোঁ তাৰ বাবে বেয়া নাপাব আমাৰ ঘৰ বনাই আছোঁ আৰু ঘৰটো তাৰমানে এইটো আমাৰ পাকঘৰে হ'ব আৰু এতিয়া পাকঘৰত থাকি দিবলগীয়া হৈছে সেইটো কাৰণে মই তাৰমানে
ভাবিব আৰু আপোনালোকে এইটো কেনেকুৱা হেৰি নুমুচাকৈ ঘৰ দুৱাৰত আছোঁ, সেইটো কাৰণেও মই ভিডিঅ'বোৰ অকণমান ভালকৈ দিব পৰা নাই, আৰু যিটো পাৰিছোঁ কামৰ মাজতে দিছোঁ। আৰু আজিলৈ মই বেছি ভিডিঅ'টো দীঘল কৰি নাথাকোঁ, আপোনালোকৰ মৰম পালে আৰু ক'ৰবাত যদি ভুল হয় মোৰ ভিডিঅ'টো কেনেকুৱা হৈছে আপোনালোকে কমেণ্টত জনাব, আৰু কেনেকুৱা ভিডিঅ' বনালে ভাল হ'ব যদি আপোনালোকে জানে মোক শিকাবলৈ চেষ্টা কৰিব, মই সেইমতে কৰিবলৈ প্ৰয়াস কৰিম। আৰু আগলৈকে আপোনালোকৰ লগত মই সদায় দিনে থাকিবলৈ হাঁহি মাতিয়ে থাকিবলৈ বিচাৰোঁ, আৰু আপোনালোকৰ সহযোগতে থাকিম। আৰু মই এতিয়া ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ, অন্য এটি ভিডিঅ'ত আকৌ লগ পাম। গাঁৱলীয়া পৰিৱেশৰ সহজ সৰলতা আপোনালোকক দেখুৱাই আছোঁ আৰু আপোনালোকে মোক সহজ সৰলভাৱে আগবঢ়াই লৈ যাব বুলি মোৰ বহুত আশা আছে। আজিলৈ মই বাই বাই দিছোঁ দেই।